নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল ইতিমধ্যে আপোনালোকে জানে প'ষ্ট গ্ৰেজুৱেট আমাৰ যি ডিগ্ৰী আছে সেই ডিগ্ৰী আমাৰ শিক্ষা সেতু প'ৰ্টেলত আপডেট দিবৰ কাৰণে কোৱা হৈছে বহুসংখ্যক শিক্ষক ছাৰ বাইদেৱে এই ডিগ্ৰী আপডেট দিছে যদিও বহুসংখ্যক ছাৰ বাইদেউৱে আপডেট দিয়া নাই আৰু এই ভিডিঅ'টোৰ জৰিয়তে কেনেকুৱা ধৰণে এই প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী আমি আপডেট দিব লাগিব সেই কথাটো ষ্টেপ বাই ষ্টেপ দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল আমি পষ্ট গ্ৰেজুৱেট ডিগ্ৰী অৰ্থাৎ যদি আমাৰ প'ষ্ট গ্ৰেজুৱেট আছে তেতিয়াহ'লে আমি সেই ডিগ্ৰী বা সেই কোৱালিফিকেশ্যন আমি আপডেট দিবলৈ হ'লে প্ৰথমতে আমি প'ৰ্টেলত খুলি ল'ব লাগিব আমি সকলোৱে জানো শিক্ষা সেইটো দুটা ছিষ্টেম আছে এটা হৈছে এপ্লিকেশ্যন আৰু এটা হৈছে প'ৰ্টেল প'ৰ্টেলত খুলি ল'ব লাগিব খুলি লৈ আমি সকলোৱে জানো আমাৰ ওপৰৰ যি তিনিডাল আৰ্চ আছে তাত আমি ক্লিক কৰিব লাগিব তাত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে আমাৰ এনেকুৱা ধৰণৰ বিভিন্ন অপশ্যন ওলাব সেই অপশ্যনবিলাকৰ ভিতৰত ওপৰৰ যিটো অপশ্যন আছে টিচাৰ এণ্ড ষ্টাফ এই টিচাৰ এণ্ড ষ্টাফ অপশ্যনটোত ক্লিক কৰিব লাগিব যেতিয়া আমি টিচাৰ এণ্ড ষ্টাফ অপশ্যনটোত ক্লিক কৰিম ক্লিক কৰাৰ পিছত তাত বিভিন্ন ধৰণৰ অপশ্যন ওলাব সেই অপশ্যনবিলাকৰ ভিতৰত টিচাৰ এণ্ড ষ্টাফ লিষ্ট লিষ্টিং নামৰ যিটো অপশ্যন আছে সেই অপশ্যনটোত ক্লিক কৰিব লাগিব যেতিয়া আমি টিচাৰ এণ্ড ষ্টাফ লিষ্টিং নামৰ অপশ্যনটোত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে তাত শিক্ষকবিলাকৰ নাম আহিব যেনেকুৱা ধৰণে মই মোৰ নামটো দেখুৱাই দিছোঁ এনেকুৱা ধৰণে আপোনালোকৰ নিজৰ নাম আহিব আৰু এই নিজৰ নামটো যেতিয়া আহিব এই নামটো আপোনালোকে আপোনালোকৰ বাওঁফালে ঠেলি দিব যথেষ্ট দীঘল কৰি আপোনালোকৰ যথেষ্ট তথ্য ওলাব আপোনালোকে যিমান পাৰে বাওঁফালে ঠেলি দিব বাওঁফালে ঠেলি দি থাকিলে আপোনালোকে একেবাৰে ৰাইট চাইডে শেষৰ ফালে এই ভিউ আৰু চিলেক্ট একশ্যন এনেকুৱা ধৰণৰ দুটা অপশ্যন পাব আৰু আপোনালোকে কি কৰিব চিলেক্ট একশ্যনৰ এই যে জুং অপশ্যনটো আছে জোঙৰ নিচিনা দেখা পাইছে জুঙৰ নিচিনাখিনিত ক্লিক কৰি দিলে এনেকুৱা ধৰণে পাঁচটা অপশ্যন ওলাব আৰু পাঁচটা অপশ্যনৰ এই যিটো ইডিট অপশ্যন আছে এই ইডিট অপশ্যনটোত ক্লিক কৰি দিব ইডিট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা ধৰণে এখন মেনু খোল খাব আৰু মেনুখনৰ এই ৰা লেফ চাইডে আপোনালোকৰ এনেকুৱা ধৰণৰ পাঁচটা অপশ্যন দেখা পাব পষ্ট ডিজিটেল পাৰ্চনেল ডিটেইল কোৱালিফিকেশ্যন একাডেমিক কোৱালিফিকেশ্যন এণ্ড ন'লেজ অফিচিয়েল একাউণ্ট এণ্ড ডিটেইলছ আৰু আপুনি এতিয়া কি কৰিব লাগিব তাৰে এই যিটো কোৱালিফিকেশ্যন বুলি অপশ্যন আছে এই কোৱালিফিকেশ্যন নামৰ যিটো অপশ্যন এই কোৱালিফিকেশ্যন অপশ্যনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি কোৱালিফিকেশ্যন অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই মেনুখন ক'ল খাব অৰ্থাৎ আপোনালোকৰ ইতিমধ্যে শিক্ষা ক্ষেত্ৰত আপোনালোকে যেতিয়া তথ্য ভৰাইছিল ভৰাওঁতে যি যি কোৱালিফিকেশ্যন দিছিল সেই কোৱালিফিকেশ্যনবিলাক ইয়াতে ওলাই পৰিব আৰু কোৱালিফিকেশ্যনৰ লগত ইয়াতে কি বুলি আহিব চাওক একাডেমিক কোৱালিফিকেশ্যন বুলি আহিব তাৰ লগতে চাওক এড বুলি এটা অপশ্যন আহিব ৰঙা আখৰেৰে আপুনি সেই এট অপশ্যনটোত ক্লিক কৰি দিব লাগিব যেতিয়া আপুনি সেই এড অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এই স্কীণখন ওলাব ইয়াতে চাওক এখন নতুন স্ক্ৰীণ ওলাব ইয়াতে মই দেখুৱাই দিছোঁ আপোনালোকক এই একাডেমিক এট একাডেমিক কোৱালিফিকেশ্যন বুলি আহিব ইয়াত আহিব একাডেমিক কোৱালিফিকেশ্যন একাডেমিক কোৱালিফিকেশ্যনত লাগি দিয়াৰ লগে লগে ইয়াত গ্ৰেজুৱেশ্যন আৰু প'ষ্ট গ্ৰেজুৱেশ্যন দুটা অপশ্যন আহিব আপুনি গ্ৰেজুৱেশ্যনটোও দিব এক্সট্ৰা কৰি প'ষ্ট গ্ৰেজুৱেশ্যনটো এক্সট্ৰা কৰি দিব দুবাৰ দিব আপোনালোকে তাৰপিছত মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন মানে হৈছে আপোনাৰ এছামিছ মিডিয়াম আছিল নে ইংলিছ মিডিয়াম আছিল মোড অফ ইডুকেশ্যন মুড অফ ইডুকেশ্যন মানে হৈছিল আপোনাৰ ৰেগুলাৰনে আপোনাৰ ডিষ্টেঞ্চ মুডত আছিল বৰ্ড অফ বৰ্ড আৰু ইউনিভাৰ্চিটি বৰ্ড ইউনিভাৰ্চিটি মানে হৈছে আপোনাৰ কোনখন বৰ্ডৰ পৰা লৈছে গুৱাহাটী ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটিক এই কে কে হেণ্ডি ইগনো এইবিলাক ধৰণৰ আহিব তাৰপিছত তলৰফালে যেতিয়া কৈছে স্কুল কলেজ স্কুল কলেজ বুলি কোৱাৰ লগে লগে কোনখন স্কুলৰ পৰা কৰিছিল ইয়াৰ অফ পাছিং কোনটো চনত আপুনি পাছ কৰিছিল ট'টেল মাৰ্ক সেই আপুনি যে গ্ৰেজুৱেশ্যন কৰিছে বা প'ষ্ট গ্ৰেজুৱেশ্যন কৰিছে সেই সময়ত আপুনি মাৰ্ক কিমান পাইছিল ট'টেল মাৰ্ক কিমান আছিল মাৰ্ক অপটেইন ট'টেল মাৰ্ক কিমান পাইছিল পাইছিলে আপুনি ট'টেল মাৰ্ক কিমান আছিল আৰু মাৰ্ক কিমান পাইছিলে তাৰপিছত পাৰ্চেণ্টেজ কিমান আৰু চি জি পি এ কিমান আছিল তাৰপিছত আপোনাৰ এই চি জি পি এ থাকে আমাৰ যিহেতু সেই সময়ত চি জি পি আৰ ব্যৱস্থা আছিলে চি জি পি এ কিমান আছিল তাৰপিছত আপুনি ছেভ কৰি দিব ইয়াত আপুনি গ্ৰেজুৱেশ্যনটো এক্সট্ৰাকৈ দিব প'ষ্ট গ্ৰেজুৱেশ্যনটো এক্সট্ৰাকৈ দিব এক্সট্ৰাকৈ দিয়াৰ পিছত আপুনি ছেভ কৰি দিব যেতিয়া চেভ কৰিব ছেভ কৰাৰ পিছত আপোনালোকে চাব সেই পেজটোৰ তলত এনেকুৱা ধৰণৰ নেক্সট বুলি এটা অপশ্যন আছে নেক্সটটো এবাৰ দিলে নহ'ব আপোনালোকে দুবাৰ তিনিবাৰমান নেক্সট নেক্সট কৰিব লাগিব এটা পেজ নেক্সট দিলে আকৌ নেক্সট পেজটোত এই নেক্সট দিলে এনেকুৱা ধৰণে দুবাৰ তিনিবাৰমান নেক্সট কৰাৰ পিছত আপোনালোকৰ একেবাৰে চাব দুই তিনিবাৰ হয়তো চাৰিবাৰো দিব লাগিব পাৰে আপোনালোকৰ সেইটো নিজে চাই ল'ব যেতিয়ালৈকে নেক্সট আহি থাকে আপোনালোকে নেক্সট ডি থাকিব নেক্সট ডি থকাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণে একেবাৰে শেষত গৈ আপডেট বুলি এটা অপচন আহিব আৰু যেতিয়াই আপোনালোকে আপডেট অপশ্যনটোলৈকে আহি নাহে তেতিয়ালৈকে আপোনালোকে নেক্সট কৰি থাকিব আৰু আপডেট অপচনটো অহাৰ পিছত আপোনালোকৰ কামখিনি শেষ হ'ব আৰু এই কামখিনি শেষ হোৱাৰ পিছত আপোনালোকৰ এটা কাম বাকী থাকিব সেইটো হৈছে আপোনালোকে এপ্ৰুভ কৰিব লাগিব এতিয়া কথা হ'ল আপোনালোকে এপ্ৰুভটো কেনেকুৱা ধৰণে কৰিব এপটো এপ্ৰুভটো কৰাৰ এটা প্ৰচিডিঅ'ৰ আছে আপোনালোকে অকল আপডেট কৰি থ'লে আপোনালোকৰ কামখিনি শেষ হৈ নাযায় কেতিয়াবা কি হয় বাৰে বাৰে আপোনালোকৰ মেছেজ আহি থাকে চি আৰ চি চি গ্ৰুপত যে কি আপোনালোকৰ কামখিনি পুনৰ কৰক পুনৰ কৰক পুনৰ কৰক এইকাৰণে পুনৰ কৰক বা পেণ্ডিং বুলি আহি থাকে আপোনালোকৰ এপ্ৰুভটো হোৱা নাই এপ্ৰুভটো কৰিব কেনেকুৱা ধৰণে লাগে এই যে আপোনালোকে দেখা পাইছে স্ক্ৰীণত এই ভিডিঅ'টো ইতিমধ্যে মই ভিডিঅ'টো বনাইছোঁ আপোনালোকে মোৰ ভিডিঅ' চেকশ্যনত গৈ ভিডিঅ'টো চেক কৰি চাব ইয়াত এপ্ৰুভ কেনেকুৱা ধৰণে কৰিব লাগে সেই ভিডিঅ'টো মই কৰি থৈ দিছোঁ প্ৰধান শিক্ষকে আপোনালোকৰ এই তথ্যখিনি এপ্ৰুভ কৰি দিব লাগে গতিকে আপোনালোকে এই ভিডিঅ'টো চাই কেনেকুৱা ধৰণে এপ্ৰুভ কৰিব লাগে সেইখিনি বুজিলে পঢ়া শিক্ষকক সেইখিনি এপ্ৰোভ কৰিবৰ কাৰণে দিব আৰু এইখিনি কৰিলে আপোনালোকৰ এই আপোনালোকৰ একাডেমিক কোৱালিফিকেশ্যন গ্ৰেজুৱেচন বা প'ষ্ট গ্ৰেজুৱেশ্যন যিখিনি এপ্ৰুভ কৰিব আপডেট দিবৰ কাৰণে দিয়া হৈছে সেইখিনি আপডেট দিয়াখিনি হৈ যাব গতিকে ছাৰ বাইদেউসকল ভিডিঅ'টো নিশ্চয় আপোনালোকৰ কাৰণে উপকাৰী হৈছে যিমান পাৰে ভিডিঅ'টো সিমান আপোনালোকে আগলৈকে ফৰৱাৰ্ড কৰিব আমাৰ ফেচবুক পেজ আৰু হোৱাটছআপ চেনেল ইতিমধ্যে যদি আপোনালোকে ফ'ল' কৰা নাই অনুগ্ৰহ কৰি ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব আৰু এপ্ৰুভ কৰা ভিডিঅ'টোৰ লিংকো মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈ দিম তাত গৈ আপোনালোকে বাৰু চাব পাৰিব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব